নমস্কাৰ বন্ধু বান্ধৱীসকল, 2020 বৰ্ষত অনুষ্ঠিত হ'বলগীয়া হাই ছেকেণ্ডেৰী ছেকেণ্ডিয়াৰ ফাইনেল এক্সামৰ কাৰণে আসামিজ ছাবজেক্টৰ পৰা 10টা মষ্ট ইম্পৰ্টেণ্ট 1 মাৰ্কৰ, 2 মাৰ্কৰ আৰু 5 মাৰ্কৰ প্ৰশ্ন বাছি উলিয়াই আনিছোঁ আৰু এই প্ৰশ্নকেইটা এই ভিডিঅ'ত আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। প্ৰথম প্ৰশ্নটো হ'ল, মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটো ক'ৰ পৰা সংগ্ৰহ কৰা হৈছে? উত্তৰটো হ'ল ডক্টৰ নগেন শইকীয়া সম্পাদিত বেজবৰুৱা ৰচনাৱলী প্ৰথম খণ্ডৰ পৰা লোৱা হৈছে। 2 নম্বৰ প্ৰশ্নটো হ'ল, মোৰ মাতৃমুখ দৰ্শনৰ লেখকে উল্লেখ কৰা মাজিউ আৰু জ্ঞান কোন আছিল? মোৰ মাতৃমুখ দৰ্শনৰ লেখকে উল্লেখ কৰা মাজিউ আছিল চন্দ্ৰ কুমাৰ আগৰৱালা আৰু জ্ঞান আছিল মিষ্টাৰ জে বৰুৱা। 3 নম্বৰ প্ৰশ্নটো হ'ল, পানী মে মিন পিয়াছি মোক শুনত লাগে হাঁচি, এই পদ ফাকিৰ তাত্বিক অৰ্থ কি? উক্ত পদ ফাকিৰ তাত্বিক অৰ্থ হ'ল, মানুহৰ অন্তৰতে ঈশ্বৰ আছে তথাপি ভক্তিহীন অজ্ঞানী মানুহে ঈশ্বৰ উপলব্ধি কৰিব নোৱাৰে। অজ্ঞানীজনৰ এনে অৱস্থা দেখি কবিৰ হাঁহি উঠে। 4 নম্বৰ প্ৰশ্নটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰা কবিতা পুথিৰ নাম কি? উত্তৰটো হ'ল কদম কলি। 5 নম্বৰ প্ৰশ্নটো হ'ল, মোৰ জীৱন সুবৰণ আত্মজীৱনীখনৰ ৰচক কোন? উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱা। 6 নম্বৰ প্ৰশ্নটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱা ৰচিত একমাত্ৰ উপন্যাসখনৰ নাম কি? উত্তৰটো হ'ল পদুম কুঁৱৰী। 7 নম্বৰ প্ৰশ্নটো হ'ল, বেজবৰুৱাই মাতৃমুখ দৰ্শনৰ বাবে কেতিয়া অসমলৈ যাত্ৰা কৰিছিল? উত্তৰটো হ'ল 1930 চনৰ 19 ছেপ্টেম্বৰ তাৰিখে। 8 নম্বৰ প্ৰশ্নটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম কোন চনত হৈছিল? উত্তৰটো হ'ল 1864 চনত। 9 নম্বৰ প্ৰশ্নটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱাৰ মতে বিদেশী নাটকৰ অসমীয়া অনুবাদ কেনে হোৱা উচিত, বুজাই লিখা। 10 নম্বৰ প্ৰশ্নটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱাৰ সাহিত্যিক জীৱন কি নাটক ৰচনাৰ পৰা আৰম্ভ হয়? উত্তৰটো হ'ল লিটিকা নাটক ৰচনাৰ পৰা লক্ষ্মীনাথ বেজবৰুৱাৰ সাহিত্যিক জীৱন আৰম্ভ হয়।